মই কিবা হেল্প কৰিব লাগিব নেকি তোমাক? এ ধেৰ কাম আছে তো, এতিয়া কি
তোমালোকৰ নিচিনা নহয় নহয়, ইখন দোকানত গৈ সিখন দোকানত গৈ হেৰি কৰি থকা, একেখনত সোমাইছো, আটাইবোৰ বস্তু লৈছো আহিছো। ৰবা অ, গালি নাপাইবা হু, লৈ আহিমগে নহয় এতিয়া আমাৰ হাউতকে গৈ। নালাগে নালাগে, আৰু 500 টকা বেছিকে দিবা, মই এই মুভাগৰ 500 ভেণ্টি বেগ আনিবলৈ যাওঁতে লৈ আহিম। দেখিলা, মোৱা আলু ৰঙা আলু আনিবলৈ 500 টকা লাগে ৰাইজক। নালাগে নালাগে, তোমাক মই ভেণ্টি বেগ আনিবলৈ আৰু সেই পামচু আনিবলৈ পইচা দিম, মই মোৱা আলু ৰঙা আলু মই নিজে আনিমগে দেই, 500-600 দিবলৈ নাই আকৌ। ৰব ৰব, চাব লাগিব আগত, আৰু বাকী কি আপুনি নানিলে গোটেইখিনি একেলগে লৈ আহিব। সোনকালে চাই দিয়া। ৰব ৰব, অকণমান ৰব, গোটেই মূৰত গুগলা পৰিলে অ, মকা জাল হৈ আছিলোঁ, অকণমান জাৰি জোকাৰি আহোঁ। যোৱা যোৱা, সোনকালে যোৱা, মই আকৌ ভেলাঘৰ বনোৱা তালৈ যাব লাগে নহয়, নহ'লে মানুহে ক'ব আকৌ বুলিব, হৈতিয়া দা খাবৰ সময়তহে আহে, কামৰ সময়ত নাহে। মোৰ সময় নাই দেই, ভেলা ঘৰলৈ যাব লাগে, তুমি হেৰা হলে মই নোৱাৰো আৰু। বেছি নকৰিব, মই দুখিনি পাপা আনিহে টাউনলৈ যাব লাগে, ভেণ্টি বেগ আৰু সেই পামচু আনিবলৈ। ভেণ্টি বেগ আৰু সেই পামচু পাছত আনিলে নহয়নে, এতিয়া লাগেই নে কিনো? অঁ তোৰ লাগিবই, ভেলা ঘৰত ৰাতি পিন্ধিব লাগিব নহয়, মেজি বজাৰ দিনাখন ঠাণ্ডা নালাগিব নেকি কিবা, বেগটো কথা বাৰু নকওঁ, পামচুযোৰ লাগিব মোক, মই এতিয়া টাউনলৈ যাম, আপুনি হেৰি দিয়ক সেই মকৰা জালবোৰ, মই আহি পেলাই ঘৰ দুৱাৰ এইবোৰ বাকী ঠিক ঠাক কৰিম আৰু, এইবোৰ সামৰি হৈ মই টাউনৰ পৰা আহোঁগৈ, পটককৈ চুনুকনক লৈ পেলাই। কি যে হ'ব আৰু দেই, বজাৰ চজাৰ কৰি আহি মোৰ শান্তি নাই বোলে, চাহ কাপ খাব নেকি বুলি নুসুধিলে নহয়, জাউটো হাতত দি তাৰ টাউনলৈ যাব, সোনকালে মকৰা জালবোৰ সাৰি পেলাই ভেলাঘৰ পৰা আহোঁগৈ, অকণমান লাগি মেলি দিওঁগৈ, আকৌ গাঁওবুঢ়াক কাইদেউ মাতিছিলে নহয় বোলে, কচু খান্দিব লাগিব, হেনো সেই কাঠ আলু খান্দিব লাগিব, যাব লাগিব এপাক। বন্ধুসকল ভালনে বাৰু, আমাৰ ঘৰত আৰু মাঘৰ বিহু যুঁজা একদম তামাম চলিছে আৰু, মামণিক একদম দেখিছেই নহয় আৰু, পামচু লাগে হেনো, ভেনিটি বেগ লাগে, পইচা দুহেজাৰ খুজিছে দিম আৰু যেন তেনে, উপায় নাই আৰু, মানুহজনী কৈছোঁ নহয় কান্দিয়ে দিয়ে আৰু, দমেচাটো দিব নোৱাৰি, যিয়ে নহওক বাৰু, বজাৰ চজাৰ কৰি আহিলোঁ বাৰু, আৰু বহুত বস্তু আনিবলৈ আছে, ভেলাঘৰলৈ যাম এতিয়া, ঠিক ঠাক কৰিব লাগে, তাৰপৰা গাঁও ভাত কাটিও মাতিছে, আলু কচু খান্দিব লাগে হেনো কিবা কিবি, ভাল লাগে দিয়কচোন আৰু, বছৰ বিহুটো হয়নে বাৰু, ভোগালী বিহু তাতে, খোৱা বোৱাটো ক'বই নালাগে, মোৰ আৰু প্ৰত্যেকবাৰ ডিচেণ্টি হয় আৰু, বেছিকৈ খাই দিওঁ আকৌ, যি কি নহওক বাৰু, আমাৰ আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'ব, যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট এটাও কৰিব, আৰু আগলৈ আমাৰ ভিডিঅ'বোৰ যদি খণ্ডবোৰ চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো বজাই ল'ব, আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে পেজটো এবাৰ লাইক কৰি ল'ব, আজিলৈ আহিছোঁ, বাই বাই।